নমস্কাৰ, এনি লাইফ টুডেৰ বিশেষ বাতৰিৰ সৈতে ষ্টুডিঅত মই উপাসনা শৰ্মা। জাগুনৰ এখন জৰাজীৰ্ণ বিদ্যালয় ভগ্ন কোঠাত চলিছে পাঠদান। তিনিচুকীয়া জিলাৰ মাৰ্ঘেৰিটা শিক্ষাখণ্ডৰ অন্তৰ্গত কথা কাকৰণি প্ৰাথমিক বিদ্যালয়ৰ জৰাজীৰ্ণ অৱস্থাৰ বাবে হতাশাত ভুগিছে শিক্ষক তথা ছাত্ৰ ছাত্ৰীসকল। ভগ্ন কোঠাত চলাই গৈছে পাঠদান। চাওঁ আহক জাগুনৰ দীপক দাসৰ এক বিশেষ ৰিপৰ্ট। ৰাজ্যিক শিক্ষা বিভাগত ঘূণে ধৰিছে। আমি আজি দেখুৱাম এখন বিদ্যালয়ৰ কৰুণ কাহিনী। হয়, এই দৃশ্য জাগুনৰ এখন জৰাজীৰ্ণ বিদ্যালয়ৰ। তিনিচুকীয়া জিলাৰ মাৰ্ঘেৰিটা শিক্ষাখণ্ডৰ অন্তৰ্গত কথা কাকৰণি প্ৰাথমিক বিদ্যালয়ৰ জৰাজীৰ্ণ অৱস্থাৰ বাবে হতাশাত ভুগিছে শিক্ষক আৰু ছাত্ৰ ছাত্ৰীসকল। ভগ্ন কোঠাত চলাই গৈছে পাঠদান। ইফালে বিদ্যালয়খনৰ আন্তঃগাঁথনিৰ বাবে কোনো সুব্যৱস্থা গ্ৰহণ কৰা নাই বিভাগীয় কৰ্তৃপক্ষই। কিছুদিন পূৰ্বে হাতীয়ে নৱনিৰ্মিত ৰান্ধনি গৃহটিৰো ক্ষতি সাধন কৰে। মুঠৰ ওপৰত দুৰ্দশাই লগ ধৰা অতি কষ্টেৰে ভৱিষ্যতৰ সপোন ৰচিছে শিক্ষাৰ্থীসকলে। ছাত্ৰ ছাত্ৰী আৰু শিক্ষকসকলৰ আহ্বান যাতে অতি শীঘ্ৰেই চৰকাৰখনে বিদ্যালয়খনৰ উন্নতিৰ হকে পদক্ষেপ গ্ৰহণ কৰে। আনহাতেদি দুৰ্দশাগ্ৰস্ত বিদ্যালয়খনৰ প্ৰতি দৃষ্টি আকৰ্ষণ কৰিবনে শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ? মই নথৈ সুখী হৈছো যি নেকি আপোনালোকে এনেকুৱা এটা ভিতৰুৱা অঞ্চলত আহি আপোনালোকে আমাৰ সমস্যাৰ সন্মুখীন দেখি এই সমস্যাবিলাক যাতে আপোনালোকে চৰকাৰৰ কৰ্তৃপক্ষ তথা আমাৰ অসমৰ ৰাজ্যৰ মানে তথা বাকী সকলোকে যাতে আপোনালোকে জনাব বিচাৰিছে যে কথাখিনি প্ৰাথমিক বিদ্যালয়খনি আমি কেনেকুৱা এটা অৱস্থাত পাঠদান দি আছো, এই সকলোখিনি সমস্যা আপোনালোকে প্ৰতিচ্ছবি সন্মুখত যি নেকি দিবলৈ আগবাঢ়ি আহিছে। মই আপোনালোকক বিপুল ধন্যবাদ জনাইছোঁ। তাৰ ভিতৰতে মই নিজৰ কথা কৈছোঁ আমাৰ বিদ্যালয়ৰ বিষয়ে। আমাৰ কথাখিনি বিদ্যালয়খনি এনেকুৱা এটা জৰাজীৰ্ণ অৱস্থা, এই অৱস্থাৰ পৰা যাতে আমি মুক্ত এটা মুকলি পৰিৱেশত থাকিব পাম। আপোনালোকে ফুলনি দেখিছে, আজি এখন ব্যতিক্ৰম ধৰ্মী ফুলনিহে দেখুৱাম। যিটো সময়ত চৰকাৰে স্বচ্ছ ভাৰত অভিযান সকলোতে সজাগ সচেতন কৰি তুলিছে, তেনে সময়তে ওদালগুৰি জিলাৰ টংলা প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত সৃষ্টি হৈছে এখন বিশেষ ফুলনি। চাওঁ আহক এই বিশেষ ৰিপৰ্ট। আপুনি ফুলনিৰ দৃশ্য বহুত দেখিছে, কিন্তু আমি আজি আপোনাক দেখুৱাম এখন ব্যতিক্ৰম ফুলনিৰ। হয়, এয়া হল ওদালগুৰি জিলাৰ টংলা প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত নিৰ্মাণ কৰা এখন বিশেষ ফুলনি। স্বাস্থ্য কেন্দ্ৰখনৰ সন্মুখতকে এই ফুলনিখনলৈ মন কৰক। ফুলনিখনিত এতিয়া ভৰি পৰিছে মেডিকেলৰ ভেকচিন কেৰিয়াৰ বক্সেৰে, যেন বিশেষ ফুলনিহে। সুন্দৰভাৱে সজাই পৰাই ৰাখিছে ফুলনিখন। এয়াই নহয় জানো প্ৰকৃত স্বচ্ছ ভাৰত? ভঙা ছিঙা পেলনীয়া ভেকচিন কেৰিয়াৰ বক্সবোৰ নিলগত নাৰাখি ফুলনিখনিত সজাই পৰাই ৰখা স্বাস্থ্য কেন্দ্ৰৰ কৰ্তৃপক্ষৰ কাণ্ড জ্ঞানহীনতাই কপালত তুলিছে ৰাইজৰ চকু। এই ক্ষেত্ৰত বিটিচি স্বাস্থ্য বিভাগৰ ইএম গণেশ কছাৰীয়ে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব। ইত্যাদি কালজয়ী গীতৰ সংগীত শিল্পী দীপালী বৰঠাকুৰ কিছু সুস্থ হৈ পৰিছে। স্বনামধন্য এগৰাকী শিল্পীক এতিয়া অত্যাধিক শুশ্ৰূষাৰ প্ৰয়োজন। ৰাইজৰ অভূতপূৰ্ব মৰম এই শিল্পীগৰাকীলৈ, কিন্তু এতিয়া প্ৰয়োজন চৰকাৰৰ সহায়লৈ। দীপালী বৰঠাকুৰ আৰু নীল পৱন বৰুৱাই ঘৰমুখী যাত্ৰা কৰিছে। চাওক সাংবাদিক জাহ্নৱী বৰুৱাৰ এক বিশেষ ৰিপৰ্ট। এইখিনিতে লৈছো এটা চমু বিৰতি। চাই থাকিব এনি লাইফ টুডে ইউটিউব চেনেলতো আমাৰ বিশেষ বাতৰি চাব পাৰিব। বিৰতিৰ পিছত পুনৰ আহিছো এনি লাইফ টুডে বিশেষ বাতৰি। জামুগুৰি হাটৰ এগৰাকী চিত্ৰশিল্পীয়ে বিশেষ শিল্পী বঁটা লাভ কৰিছে। শোণিতপুৰ জিলাৰ নদুৱাৰ অন্তৰ্গত জামুগুৰি হাট অঞ্চলৰ ডেকা সুন্দৰ গাঁৱৰ এগৰাকী প্ৰতিভাৱান উদ্যমী চিত্ৰশিল্পীয়ে সুকুমাৰ কলাৰ জৰিয়তে সুনাম অৰ্জন কৰিছে। নাম তেওঁৰ কাশ্যপী বৰুৱা।
নগাঁও জিলাৰ ৰহাত অনুষ্ঠিত কৰা বাটৰ কেনভাছ অনুষ্ঠানত চিত্ৰশিল্পীগৰাকীয়ে বিশেষ বঁটা লাভ কৰে।